মোৰ আচলতে লেফ্ট হেণ্ড চাইড যিখন চ'ল্ডাৰটো বিৰাট বিষ আছিলে, হাতখন উঠাব নোৱাৰিছিলোঁ আৰু মূৰটো মানে এটা আঙুলতহে ঘূৰাব পাৰোঁ, তাতকৈ বেছি নহ'ল। সেইকাৰণে এইখিনি কৰাৰ কাৰণে সিহঁতৰ তাত আহিছিলোঁ। কৰাৰ পিছত বহুতখিনি মোৰ দুটা ছিটিঙতে বহুতখিনি ইম্প্ৰুভ হোৱা মই নিজেও দেখিছোঁ আৰু তেখেতেও কৈছে যে ভাল লাগিছে ট্ৰিটমেণ্টখিনি কৰাই। আশা কৰোঁ ভৱিষ্যতলৈও ৰাইজৰ কষ্টৰ বুৰ পেলাই তেখেতে তেওঁৰ প্ৰচেষ্টা অটুট ৰাখিব। আগৰ ফালে কথা ইমানখিনি ন? আৰু এবাৰ যাওক তললৈ, ষ্ট্ৰেইট কৰি উঠাব। এতিয়া এই এংগেলত নাই নেকি? আছে, অলপ মাজত আছে নেকি? আছে। আচ্ছা, আৰু এবাৰ উঠাওকচোন, তললৈ আহক উঠাওক। পেইন আছেনে? ঠিক আছে, তললৈ আহক আৰু এবাৰ উঠক, তললৈ আহক। এইবিলাকো বিষাই। কাম আছে অলপ। পাইছিল যে বেলেগ ঝটকা দিয়কচোন এতিয়া উঠিছে।